নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং এইটিন মই জয়ন্ত মাধৱ গোস্বামী আজি গুৱাহাটী মহানগৰীত সকলো শিক্ষানুষ্ঠান বন্ধ মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিছে নিৰ্দেশনা কৃত্ৰিম বানৰ বাবে বন্ধ ঘোষণা সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয় গুৱাহাটী পৌৰ নিগম এলেকাত বন্ধ সকলো শিক্ষানুষ্ঠান ভয়ংকৰ দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ এই সিদ্ধান্ত আজিও জলমগ্ন হৈ আছে গুৱাহাটীৰ বিভিন্ন অঞ্চল কালি দুঘণ্টাৰ বৰষুণত অভাৱনীয় অভূতপূৰ্ব কৃত্ৰিম বানৰ সৃষ্টি হ'ল সমগ্ৰ গুৱাহাটী সমগ্ৰ গুৱাহাটীৰ বাট পথ বুৰগল কৃত্ৰিম বানত নিশা বাৰ বজা পৰ্যন্ত স্কুল বাছসমূহ আৱদ্ধ হৈ পৰিল ৰাজপথত আৰু যাৰ পৰিপ্ৰেক্ষিতত কালিয়েই এই নিৰ্দেশনা জাৰি কৰে কামৰূপ মহানগৰ জিলা প্ৰশাসনে কৃত্ৰিম বানৰ বাবে সকলো বিদ্যালয় চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় আজি বন্ধ ঘোষণা কৰা হৈছে গুৱাহাটী পৌৰ নিগম এলেকাত বন্ধ সকলো শিক্ষানুষ্ঠান ভয়ংকৰ দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ এই সিদ্ধান্ত আজিও জলমগ্ন হৈ আছে গুৱাহাটীৰ বিভিন্ন অঞ্চল সোমবাৰে বিয়লিৰ পৰা দুপৰ নিশালৈ অভাৱনীয় পৰিৱেশৰ সন্মুখীন হ'ল মহানগৰবাসী মুখলধাৰ বৰষুণৰ ফলত হোৱা ভয়ংকৰ কৃত্ৰিম বানত দুপৰ নিশালৈকে মহানগৰীৰ ৰাজপথত তীৱ যান জঁটৰ সৃষ্টি হয় এঘাৰ বাৰ ঘণ্টা পৰ্যন্ত ৰাজপথতে আৱদ্ধ হৈ থাকিবলগীয়া হ'ল হাজাৰ হাজাৰ বাহন বিয়লিৰ ভাগত অহা এজাক বৰষুণত স্থবিৰ হৈ পৰিল স্মাৰ্ট গুৱাহাটী আনহাতে মহানগৰীৰ বহু অঞ্চলত এতিয়াও কমা নাই কৃত্ৰিম বান ৰুক্মিণীগাঁও হাতীগাঁও বেলতলা পাঞ্জাৱাৰী আদি বিভিন্ন অঞ্চলত এতিয়াও আছে এককাল পৰ্যন্ত পানী দুগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত আমাৰ সৈতে লাইভত আছে বলেন ভট্টাচাৰ্য আৰু অসীম দত্ত বলেন প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ কোন স্থানত আছে আপুনি এইখিনি মুহূৰ্তত কেনেকুৱা কৃত্ৰিম বান পৰিস্থিতি গুৱাহাটীত জয়ন্ত প্ৰথমে আমি দৃশ্যাংশ দেখুৱাবলৈ লৈছোঁ এয়া হৈছে ৰুক্মিণীগাঁৱৰ পথৰ দৃশ্যাংশ কাৰণ এই মুহূৰ্তত যদি চোৱা হয় যোৱাকালিৰ যি দুঘণ্টা যদি মুখলধাৰ বৰষুণ আৰু তাৰপিছতে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম মানৰ ভয়াৱহ ৰূপ আৰু সেই ভয়াৱহ ৰূপৰ দ্বিতীয়টো দিনত দেখিবলৈ পোৱা গৈছে যোৱাকালি নিশাৰ ভাগলৈকে যি একাকাৰ পৰিৱেশ আছিলে নাছিলে আজিও দেখিবলৈ পোৱা গৈছে যে একেই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে যে সৰু সৰু কোনো বাহন এই মুহূৰ্তত এই মূল পথেৰে চলিব পৰা নাই বিপৰীতে দেখিবলৈ পোৱা গৈছে ৰাজপথতে আৱদ্ধ হৈ থাকিব লগা হৈছে এক প্ৰকাৰ জয়ন্ত এই মুহূৰ্তত কব পাৰি দৰ্শকসকলৰ জ্ঞাত জি এছ ৰোডৰ এই মুহূৰ্তত ছয় মাইল উৰণা সেতু পোৱাৰ আগৰ যি পিপক' পিপক' পইণ্টৰ পৰা এই মুহূৰ্তত এক প্ৰকাৰ যোগাযোগ বিচ্ছিন্ন কাৰণ ৰাজহুৱা যিসমূহ বাহন সেই সকলোবোৰ বাহন এই মুহূৰ্তত সেই নিৰ্দিষ্ট স্থানতে থাকিব লগা হৈছে তাৰ পৰা আগুৱাব পৰা নাই কাৰণ দেখিব পোৱা গৈছে আমি যিকেইখন বাহন এই মুহূৰ্তত আগবাঢ়িছে সেই বাহনকেইখনৰ ছবি দেখুৱাইছোঁ যে প্ৰায় সম্পূৰ্ণ চকাত গুৰ যোৱা অৱস্থা এই মুহূৰ্তত গতিকে যোৱাকালি আবেলি অহা সেই বৰষুণ আৰু তাৰপিছৰ এই দ্বিতীয়টো দিনতো দেখিবলৈ পোৱা গৈছে একাকাৰ পৰিৱেশ দুই এখন ডাঙৰ বাহনৰ বাহিৰে কোনো সৰু বাহন এই মুহূৰত চলাচল কৰিব পৰা হোৱা নাই আৰু এক প্ৰকাৰ যিখিনি আমি জানিব পাৰিছোঁ যে ছুপাৰ মাৰ্কেটৰ উৰুণা সেতুৰ পৰা ইতিমধ্যে সেই সৰু সৰু বাহনসমূহ এই স্থানলৈকে অৰ্থাৎ জি এছ ৰোডৰ ছয় মাইল স্থানলৈকে আহিবলগীয়া যিসমূহ বাহন সকলোবোৰ বাহন বন্ধ কৰি দিয়া হৈছে ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই অৰ্থাৎ এই মুহূৰ্তত আজি অত্যন্ত দ্বিতীয়টো দিনৰ জটিল জটিল আৰু এই মুহূৰ্তত পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে কোনো কাৰণত গুৱাহাটী মহানগৰীত আজিৰ দ্বিতীয়টো দিনতো দেখিবলৈ পোৱা গৈছে সুচল হৈ উঠা নাই যোগাযোগ ব্যৱস্থা আনফালে আমি কিছুদূৰ দৃশ্যাংশ দেখুৱাবলৈ লৈছোঁ যে যি ৰুক্মিণীগাঁও স্থানৰ ভিতৰৰ ভাগৰ যিসকল লোকে যিহেতুকে তেখেতসকলে জলমগ্ন হৈ আছে তেখেতসকলে বাহিৰলৈ ওলাব পৰা নাই সেইসকলক উদ্ধাৰৰ কাৰণে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এছ ডি আৰ এফৰ ৰাবাৰ ব'ট এই মুহূৰ্তত ইয়াত ব্যৱহাৰ কৰা হৈছে কেইটামান মুহূৰ্তৰ পূৰ্বে আহি এই স্থান পাইছেহি আৰু এই স্থানৰ পৰা সেইসকল লোকক যিসকলে অত্যন্ত জৰুৰীকালীনভাৱে তেখেতলোকৰ বাহিৰলৈ আহিব লাগিব সেইসকলক এই পথেৰে তেখেতসকলে লৈ অহাৰ কাৰণে তেখেতসকলৰ ব্যৱস্থা গ্ৰহণ কৰিব যথেষ্ট লোক আছে এই মুহূৰ্তত আছে সেইসকল লোক তেখেতসকলে আগবাঢ়িব বিচাৰিছিলে কিন্তু পানীৰ বাবে আগুৱাই যাব পৰা নাই গতিকে তেওঁলোকৰ পৰা আমি এই মুহূৰ্তত কথাবলৈ চেষ্টা কৰিছোঁ

সময় নাছিলে মই ইয়াতো মই মৰ্ণিং ডিউটি কৰি গুচি গৈছিলো ন ইয়াত মইতো নাছিলে ইয়াতো সন্ধিয়াটো আহি পেলাই ৰাতিপুৱা মৰ্ণিং শ্বিপত আছিলে আৰু তাৰ কাৰণেতো গমেই পালো ইমান যে পানী আছে ইয়ালৈকে আহিছে ইমান পানী আহি ইমান পানী মানে ইয়াক লৈ খোজকাঢ়ি আহিছোঁ আৰু ফুটপাতে দি আহিছো আৰু এই মুহূৰতীয় সাগৰ সদৃশ আছে আৰু এয়া দহ বছৰৰ পাছত গুৱাহাটী মহানগৰীত কৃত্ৰিম বান নিমিষতে মহাসাগৰত পৰিণত হ'ল গুৱাহাটী মহানগৰ এয়া নিশাৰ দৃশ্য আমি দেখুৱাইছো গণেশগুৰি উৰাণ সেতুৰ দৃশ্য এয়া চাওক এবাৰ কেনেদৰে দীঘলীয়া শাৰী শ শ বাহনৰ দীঘলীয়া শাৰী সমগ্ৰ জি এছ ৰোড এনেদৰেই যান বাহনসমূহ ঘণ্টাৰ পিছত ঘণ্টা আৱদ্ধ হবলগীয়া হ'ল বাহনৰ ভিতৰতে পন বন্দী হ'বলগীয়া হ'ল মহানগৰবাসী প্ৰতিখন উৰণ সেতুতে এনেকুৱা দৃশ্য কেৱল উৰণ সেতুৱেই নহয় বাট পথ সকলোতে ঘণ্টাৰ পিছত ঘণ্টা ধৰি আৱদ্ধ হৈ থাকিবলগীয়া হ'ল মহানগৰবাসী এক অভাৱনীয় অভূতপূৰ্ব বান এয়া দহ বছৰৰ পিছত ভয়ংকৰ কৃত্ৰিম বানে এক প্ৰকাৰ স্তব্ধ কৰি পেলালে গুৱাহাটী মহানগৰ আজিৰ পৰিৱেশ আমি দেখুৱাই আছোঁ আজিও বিভিন্ন প্ৰান্তত এককাল একাঠু পৰ্যন্ত পানী অব্যাহত আছে দুগৰাকী সাংবাদিক আছে বলেনে ৰুক্মিণীগাঁৱৰ পৰিস্থিতি দেখুৱাইছে অসীম দত্ত আছে আমাৰ সৈতে অসীম আপুনি কোন স্থানত আছে কেনেকুৱা পৰিস্থিতি এইখিনি মুহূৰ্তত জয়ন্ত এই মুহূৰ্তত মই হাতেগাঁৱৰ মূল ৰাজপথত আছো আৰু হাতেগাঁৱৰ মূল ৰাজপথৰ প্ৰথমেই দৃশ্যাংশ দেখুৱাই লব বিচাৰিছো যিহেতু কালিৰ দিনটোত প্ৰথম দিনটোত যি অভাৱনীয় পৰিৱেশৰ সৃষ্টি হ'ল গুৱাহাটী মহানগৰৰ চৌদিশে ওলাই আহিব নোৱাৰা যি পৰিৱেশৰ সৃষ্টি হ'ল তাৰপিছত আজি দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিনতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে বাছকে আৰম্ভ কৰি যিসমূহ ওখ বাহন সেই ওখ বাহনসমূহ যদিওবা চলাচল কৰিছে কিন্তু সৰু যিসমূহ বাহন সৰু বাহনসমূহ এনেদৰে এতিয়া অন কেমেৰাত আমি এই মুহূৰ্তত দেখুৱাইছো এনেদৰে পৰিলক্ষিত হৈছে কিয়নো একাঠো পৰ্যন্ত পানী হাতীগাঁৱৰ এই যিটো মূল ৰাজপথ আছে এই মূল ৰাজপথত একাঠো পৰ্যন্ত পানী দেখিবলৈ পোৱা গৈছে আৰু দুচকীয়া বাহনসমূহ আগবাঢ়িব পৰা নাই শংকা তেওঁলোকৰ মনত আছে যিহেতু যিকোনো মুহূৰ্তত যিকোনো ধৰণৰ ঘটনা সংঘটিত হব পাৰে যাৰ বাবে দুচকীয়া বাহনসমূহ প্ৰায় দুচকীয়া বাহনসমূহ আগলৈ যোৱা নাই আৰু যিসমূহ সৰু বাহন চাৰিচুকীয়া বাহন সেই চাৰিচুকীয়া বাহনৰ ক্ষেত্ৰতো বিভিন্ন চালকৰ পৰা আৰম্ভ কৰি বিভিন্ন লোক আছে আমি তেওঁলোকৰ সৈতে কি কব কালি প্ৰথমটো দিন আছিল আৰু দ্বিতীয়টো দিনতো একেই পৰিৱেশ হাতীগাঁৱৰ মূল ৰাজপথত এই কালি আচৰিত পানী হৈছে আপোনাৰ মই নিজে আহিছো ইমান কানি পানী কিমান মানুহ অহা যাহা কৰি আছে ইমান কষ্ট পাইছে ইমান দুৰ্গতি হৈছে কিমান গাড়ী

পানী হৈছে বৰষুণ ডাঙৰ বৰষুণ হ'লতো যোৱাকালি এতিয়া আমাৰ অসুবিধা হৈছে স্কুল লিটিল পাৰ স্কুললৈকে আহিছে আজি কিন্তু স্কুল কলেজসমূহ বন্ধ ঘোষণা কৰিছে প্ৰশাসনে অঁ এইটো গম নাপ পোৱা নাই তেতিয়াহ'লে বন্ধ কৰা বুলি ওলাই আহিছোঁ স্কুল বুলি এতিয়া পানীটো ইমান হেভি বৰষুণ হৈছে পানী ওলাই যোৱা ড্ৰেইনবিলাক হেৰি চাফিচিয়েণ্ট নহয় আৰু যিখিনি পানী আহে ড্ৰেইনে কাভাৰ নকৰে হয়তো জয়ন্ত এই মুহূৰ্তত মই যদি কওঁ আজিৰ দিনটোত যিহেতু কামৰূপ জিলা আয়ুক্তই স্পষ্ট ভাৱে তেওঁ নিৰ্দেশনা প্ৰদান কৰিছে যিসমূহ স্কুল কলেজ আছে স্কুল কলেজসমূহ বন্ধ ঘোষণা কৰিছে আৰু তাৰ সমান্তৰাল ভাৱে যিসমূহ ব্যক্তিগত কোচিং চেণ্টাৰ আছে সেই কোচিং চেণ্টাৰসমূহো কিন্তু বন্ধ ঘোষণা কৰিছে তাৰপিছতো কিন্তু একাংশ মহানগৰীৰ একাংশ শিক্ষানুষ্ঠান খোলা ৰাখিছে আৰু এই মুহূৰ্তত এইগৰাকী ব্যক্তিয়ে নিজৰ কন্যা সন্তানগৰাকীক লৈ আহিছে স্কুলত থ'বলৈ তেওঁ নাজানে যে স্কুল বন্ধ ঘোষণা কৰিছে অৰ্থাৎ একাংশ শিক্ষানুষ্ঠানে কিন্তু স্কুল বন্ধ দিয়া নাই বা স্কুল বন্ধ কৰাৰ যি এই মুহূৰ্তত নিৰ্দেশনা জাৰি কৰিছে জিলা আয়ুক্তগৰাকীয়ে সেই মন্তব্য কিন্তু এই মুহূৰ্ত পৰ্যন্ত একাংশ শিক্ষানুষ্ঠান বা একাংশ প্ৰতিষ্ঠানে মানি লোৱা নাই একাংশ লোক আছে তেওঁলোকৰ ওচৰলৈ আহিম দাদা ক'ত যাব লাগিছিল আগত অলপ যাব লাগিছিল আগতটো পানী আছে এতিয়াও পানী একাটো পৰ্যন্ত পানী সেইকাৰণে যাব পাৰি উপায় নাই যাই আছিল এতিয়া কি কৰিব বিকল্প কি ল'ব এতিয়া কি কৰিম উপায় নাই যাব লাগিব আৰু দাম দাম যায় কি কৰিম হয় এনেদৰে দেখিবলৈ পোৱা গৈছে এই সকল লোক এই মুহূৰ্তত হাতীগাঁৱৰ মূল ৰাজপথৰ আমি পৰিৱেশ দেখুৱাইছো হাতীগাঁৱৰ মূল ৰাজপথত এনেদৰে অভাৱনীয় ভিৰ দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোক আহিছে আৰু তেওঁলোকে অৱশেষত বিকল্প পথ হিচাপে তেওঁলোকে এই স্থানৰ পৰা ঘূৰি যাব লগা পৰিৱেশ সৃষ্টি হৈছে আপুনি কত যাব দাদা মই জাষ্ট এইখিনি পাৰ হ'ব লাগে মই তাকে ভাবিছো কেনেকে পাৰ হওঁ একাটো পৰ্যন্ত পানী বাহন সমূহ বিকল হৈ গৈছে কিন্তু ইখনৰ পিছত ইখন তাকে ভাবিছো দেখিছো চাইছো কিয়া দুচুকীয়া গোটেই বিকল হৈ পৰি আছে দৃশ্য দেখুৱাই থাকক বলেনো আছে আমাৰ সৈতে আৰু তাৰ সমান্তৰালকৈ আমি কালি যি গুৱাহাটী মহানগৰীত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল কেইবাটাও দৃশ্য বন্দী হৈছে আমাৰ কেমেৰাত আমি সেই দৃশ্যসমূহ আগবঢ়াইছো এইখিনি মুহূৰ্তত এয়া চাওক সাগৰ সদৃশ বা মহাসাগৰত পৰিণত হৈছে মহানগৰ আৰু এয়া গুৱাহাটী মহানগৰীৰ নিশাৰ দৃশ্য ৰাজপথত আৱদ্ধ হৈ পৰে এখন এম্বুলেঞ্চ আমি সেই এম্বুলেঞ্চখন দেখুৱাইছোঁ আপোনালোকক দহ বছৰৰ পাছত গুৱাহাটী মহানগৰীত এয়া ভয়ংকৰ কৃত্ৰিম বানৰ তাণ্ডৱ বিয়লি তিনি বজাৰ পৰা হোৱা নেৰেনেপেৰা বৰষুণৰ ফলত মহানগৰীত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় পাঁচ ছয় ঘণ্টা পৰ্যন্ত ৰাজপথত আৱদ্ধ হৈ পৰে হাজাৰ হাজাৰ যান বাহনৰ লগতে লোক এতিয়াও কৃত্ৰিম বানত বুৰ গৈ আছে গুৱাহাটীৰ বিভিন্ন প্ৰান্ত আমি দেখুৱাইছোঁ দুপৰ নিশালৈকে বাহনত আৱদ্ধ হৈ থাকিল বহুলোক গন্তব্য স্থান পোৱা নাছিল বহু স্কুল বাছো বিয়লি তিনি বজাৰ পৰা অহা নেৰে নেপেৰা বৰষুণৰ ফলত নিমিষতে এনেদৰে মহাসাগৰত পৰিণত হ'ল গুৱাহাটীৰ ৰাজপথ ৰাজপথে ৰাজপথে অভাৱনীয় পৰিস্থিতিৰ সূত্ৰপাত স্তব্ধ হৈ পৰিল গুৱাহাটী মহানগৰীৰ স্বাভাৱিক জনজীৱন কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰিল পথ যোগাযোগ কৃত্ৰিম বানত দীৰ্ঘ সময় আৱদ্ধ হৈ পৰিল স্কুল বাছকে ধৰি অসংখ্য যান বাহন কৃত্ৰিম বানৰ বাবে বিলাই বিপত্তি নোহোৱা হ'ল মহানগৰবাসীৰ কৃত্ৰিম বানেৰে একাকাৰ হৈ পৰিল ৰাজপথ নলা নৰ্দমা ঘৰ বাৰীসকলো ী গাঁৱৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য আছে বলেন পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে মহানগৰীৰ ৰাজপথত আজি ৰাবাৰ বোট চলিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে জয়ন্ত দ্বিতীয় দিনেও আচলতে সেই একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত আচলতে জি এছ ৰোডৰ এই পিক এই পইণ্ট অতিক্ৰম কৰা কিন্তু সহজ হৈ থকা নাই অৰ্থাৎ ঘৰৰ পৰা ওলাই যদি এই পথেৰে ব্যৱহাৰ কৰিম বুলি আপুনি ভাবিছে তেতিয়াহ'লে দৰ্শকসকলক জনাব বিচাৰিছোঁ যে এই পথ ব্যৱহাৰ নকৰাই ভাল কাৰণ দেখিব পোৱা গৈছে যে ইতিমধ্যে এক দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে বাহনৰ কাৰণ যোৱাকালি নিশাৰ যি ধৰণৰ এক দীঘলীয়া শাৰী হৈছিলে সেই বাহনসমূহ লৰচৰ কৰিব পৰা নাছিলে আৰু মূল পইণ্টৰ পৰা এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে ইয়াতো একেই দেখিবলৈ পোৱা গৈছে আজিও একেই দ্বিতীয় দিনাখনো দেখিবলৈ পোৱা গৈছে সেই বাহনসমূহ লৰচৰ কৰিব পৰা নাই অৰ্থাৎ আপুনি যদি গণেশগুৰিৰ পৰা ছয় মাইল অভিমুখে যাম বুলি ভাবিছে এই পথেৰে তেতিয়াহ'লে এই পথ আজি ব্যৱহাৰ নকৰাই ভাল একেদৰে খানাবাৰৰ পৰা যদি আপুনি গণেশগুৰি যাম বুলি ভাবিছে সেই পথো কিন্তু আপুনি এই মুহূৰ্তত এৰাই চলিব লাগিব কাৰণ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে চৌদিশে পানী আৰু ৰাজপথত চাৰিচকীয়া বা দুচকীয়া বাহন নহয় এতিয়া চলিছে ৰাবাৰ বৰ্ড চলিছে কাৰণ ৰাবাৰ বৰ্টৰ বিকল্প এতিয়া গুৱাহাটী মহানগৰীৰ ৰাজপথত নাই আৰু সেয়েহে দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত পথৰ এয়া দৃশ্যাংশ আমি দেখুৱাইছো যে মূল পথৰ ওপৰতে একাটোৰ ওপৰত আৰু পানী ভাঙি এই মুহূৰ্তত একাংশই যদি চেষ্টা চলাইছে তেখেতসকলে পদপথে সুৰক্ষিত নহয় এই মুহূৰ্তত কাৰণ যিকোনো হয়তো সেই ধৰণৰ অঘটন সংঘটিত হব পাৰে পূৰ্বে আমি উল্লেখ কৰিছো যে গুৱাহাটী মহানগৰীত সেই মেইন হোলসমূহ উন্মুক্ত আৰু তাত বিপদ হব পাৰে বাইদেউ অকণমান আহিব চেষ্টা কৰিছো আহ কোনফালে যাব কেনেকুৱা পানী দেখিছে এই মুহূৰ্তত আমি কিছু আগুৱাই যাম আমি আৰু তাত কথা পাতিলে তেখেতলৈ যাব পৰা নাই যোৱা কালি একেই পৰিৱেশ হৈছিলে ৰাতি মানুহ দবক ৰাতিলৈকে গোবেই পোৱা নাছিলে

ৰাতিপুৱাই নাই মানে পানী আমাৰ এই মটৰ তলত নে গাড়ীখনৰ মানে চুইচ অফ হৈ গৈছে গাড়ীখন বন্ধ হৈ গৈছে ৰাতিপুৱা ইয়াতে আছো টোপনি টোপনি নাই ৰাতিৰো বেছি পানী আছে এতিয়া বহুত কমিছে কিমান পানী আছিলে ৰাতি এই ফুটপাথক লৈ কি আছিল এতিয়া কমিছে অলপ ঘৰৰ পৰা ওলাই আহিছে নাই নাই খাৰ স্মাৰ্ট চিটি হয় নহয় সেইকাৰণে এনেকা অৱস্থা যোৰাবাটৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক মৌচম বৈশ্য মৌচম কাগজৰ নাৱৰ দৰে উপঙি উঠিছিল কালি বাহনসমূহ জোৰাবাটত পৰিস্থিতি বৰ্তমান কেনেকুৱা কৃত্ৰিম বানৰ সমস্যা দীৰ্ঘদিনীয়া কিন্তু এই ক্ষেত্ৰত নিৰাময়াৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই এজাক বৰষুণতে আচলতে জোৰা বাটত এনেধৰণৰ পৰিৱেশ উদ্ভৱ হৈ আহিছে দীৰ্ঘদিনৰ পৰা আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে দেখুৱাইছিলোঁ এই পৰিৱেশসমূহ প্ৰতিবাৰে আচলতে এজাক বৰষুণত উপঙি উঠে বাহন আৰু বৰ্তমান যি কৃত্ৰিম বানৰ পাছত এতিয়া যোৰাবাটত দেখুৱাই আছোঁ পৰিৱেশ বোকা বোকা যি নলাসমূহৰ পৰা বোকা আহিছিল আচলতে কৃত্ৰিম বানৰ ফলত এই বোকাৰ বাবে পথ বাট পথ আচলতে এনেকৈ কদৰ জময় পৰিৱেশৰ এক সৃষ্টি হৈছে যোৰাবাটত যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে তেওঁলোকে নিজৰ সন্মুখভাগ চাফ অলপ কিছু চাফ চিকুণ কৰিছে যদিও বৰ্তমান একাঠু পৰ্যন্ত বোকা যোৰাবাটৰ যি বাছ স্থান এই মই বৰ্তমান যি দৃশ্য দেখুৱাই আছোঁ যোৰাবাটৰ এই বাছ স্থানত বৰ্তমান একাথু পৰ্যন্ত শুকা আহ দীৰ্ঘদিনৰ পৰা যোৰাপাটত কৃত্ৰিম বাণ নলাসমূহ আহ যি উফন্দি উঠে তাৰ ফলত আচলতে কৃত্ৰিম বানৰ সৃষ্টি হয় যোৰাবাটত মেঘালয়ৰ যি পাহাৰ খনন চলে এই পাহাৰ খননৰ ফলত যি এজাক বৰষুণত আচলতে পাহাৰৰ ঢল নামি অহাত এনেধৰণৰ বোকাময় পৰিস্থিতিৰ সৃষ্টি হয় যি ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ সন্মুখভাগ দেখুৱাই আছোঁ যোৰাবাটৰ মূল স্থান যি ক'ব লাগিব উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ স্বৰূপ তাত আচলতে এই মুহূৰ্তত একাঠু পৰ্যন্ত বোকা আমি স্থানীয় নহ'লেও বা পথাচাৰীৰ সৈতে কথা পাতিম आप कहाँ से आर्टिफिशियल फ्लड के बारे में क्या बोलेंगे आर्टिफिशियल फ्लड तो वो बारिश की वजह से आदमी लोग का से ही है वो थोड़ा के अवेयर रहेगा तो नाली उली में मेला जाम नहीं होगा नाली में जाम होने से बारिश का पानी जम होकर पूरा रास्ता भर आ जाएगा फ्री फ्लो चाहिए ना पानी के लिए तो अभी हम लोग ही दार्जिलिंग से हम अपना टूरिस्ट ग्रुप लेकर हम बेलटोला से आ रहा था

জয়ন্ত প্ৰায় নিশা দহ বজালৈকে আচলতে ইয়াত যান জঁট কমা নাছিলে কিছু পানী শুকাই শুকোৱাৰ পাছত আচলতে গুৱাহাটী অভিমুখী বাহনসমূহ গৈছিলে বা মেঘালয়ৰ যি বাহনসমূহ আহিছিলে গুৱাহাটীলৈ প্ৰৱেশ কৰিছিলে বা অসমৰ বাহনসমূহ মেঘালয়লৈ গৈছিলে কিন্তু দহ বজালৈ আগলৈকে আচলতে কোনো ধৰণৰ বাহন যেন চলাচল কৰিব নোৱাৰা এক যান জোৰাবাটত আৰু আমি উল্লেখ কৰিছো যে কেৱল অসমতে আপুনি দৃশ্য দেখুৱাই থাকক এইখিনি মুহূৰ্তত তিনিগৰাকী সতীৰ্থ সাংবাদিকে গুৱাহাটী মহানগৰীৰ বৰ্তমানৰ পৰিস্থিতি সন্দৰ্ভত আমাক সবিশেষ জনাই আছে সমান্তৰালকৈ নিশাৰ ভাগত ভুক্তভোগীসকলৰ কি হাহাকাৰ অৱস্থাৰ সৃষ্টি

হাতীগাঁৱৰ পৰা অসীম দত্ত আছে আমাৰ সৈতে অসীম এফালে কৃত্ৰিম বান্ধ আৰু আনফালে যদি চোৱা হয় যধে মধে পথসমূহ খন্দা হৈছে পানীৰ নামত জাইকাৰ পানীৰ নামত জলবৰ্দে বিভিন্ন স্থানত গাঁতসমূহ খান্দি থৈছে উন্মুক্ত মেন হল আৰু তাতেই কৃত্ৰিম বানত একাকাৰ হৈ পৰিছে সকলো এই ক্ষেত্ৰত মহানগৰবাসী কিছু সাৱধান আৰু সজাগ হ'ব লাগিব যিহেতু প্ৰশাসনৰ কোনো ধৰণৰ দায়িত্বই দেখিবলৈ পোৱা হোৱা নাই অ নিশ্চয় জয়ন্ত নিউজ এইটিনত আমি ধাৰাবাহিকভাৱে সেই বাতৰি সম্প্ৰচাৰ কৰিছোঁ আপুনি যিটো বিষয় উখাপন কৰিছে এই মুহূৰ্তত উন্মুক্ত নলা উন্মুক্ত গাঁত আৰু সেই উন্মুক্ত গাঁতসমূহে যিকোনো মুহূৰ্তত বিপদ ঘটাব পাৰে যিহেতু ইতিমধ্যে আমি অবিনাশ চৰকাৰৰ প্ৰসংগও আমি এই মুহূৰ্তত উখাপন কৰিব পাৰোঁ অবিনাশ চৰকাৰৰ সৈতে যি ঘটনা সংঘটিত হৈছিল শুকাব ঘটনা সেই ঘটনাৰ চাঞ্চল্য এতিয়াও মাৰ যোৱা নাই আৰু তাৰ পিছতো কিন্তু গুৱাহাটী মহানগৰ গণেশগুৰি যদি কওঁ হেঙেৰাবাৰীৰ কথা যদি কওঁ বা গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্ততো কিন্তু উন্মুক্ত যি মেইন হল সেই মেইন হলসমূহ দেখিবলৈ পোৱা গৈছে বা উন্মুক্ত নলাসমূহ উন্মুক্তভাৱে গাত দেখিবলৈ পোৱা গৈছে আৰু তাতে এই যি বানপানৰ বানপানীৰ সৃষ্টি হৈছে এই বানপানীৰ ফলত কিন্তু প্ৰতিগৰাকী লোকে ৰাজপথেদি খোজ দিবলৈ তেওঁলোকে ভয় কৰিব লগা হৈছে বাহনখন লৈ তেওঁলোক ওলাই যাবলৈ তেওঁলোকে ভয় কৰিব লগা পৰিৱেশৰ সৃষ্টি হৈছে দাদা আপোনাৰ ওচৰত আহ আপোনাৰ পৰা মই জানিব বিচাৰিম যিহেতু উন্মুক্তভাৱে বহু নলা আছে উন্মুক্তভাৱে বহুত গাত আছে গুৱাহাটী মহানগৰীত চৰকাৰৰ সেই সমূহলৈ ভিক্ষেপ নাই তাৰপিছত এই কৃত্ৰিম বান্ধ পানীয়ে ঢাকি ৰাখিছে সমগ্ৰ ৰাজপথ কি কব ভয় লাগি চাগে ওলাই যোৱা সময়ত কালি ৰাতি যিটো পৰিস্থিতি বহুত মানুহ ইয়াত পৰিছে বহুতো গাড়ীৰ বিজুতি ঘটিছে কোনো মানুহ আপ ডাউন কৰিব পৰা নাই ৰাতি দুটা বজালৈকে আঢ়ৈটা বজালৈকে ইয়াতে ৰৈ আছে মানুহবিলাক গতিকে সেইবিলাক মানুহ কেনেকুৱা কৈছে ল'ৰা ছোৱালী বাচ্ছা লৈ বহুত পৰিস্থিতিৰ সন্মুখীন হৈছে বেয়া পৰিস্থিতিৰ সন্মুখীন এই নালাটো যি মন আছে এই নালাটোৰ পৰা বিশেষ অসুবিধা হৈছে তাৰ কোনো অসুবিধা পানীৰ যথায়ত নাই এইটো বন্ধ কৰি দিয়াৰ বিনিময়ত ইয়াত পানীৰ সৃষ্টিটো বেছি হৈছে কালি ব্যৱসায়িক প্ৰতিষ্ঠানত আপোনালোকৰ যিহেতু পানী সোমাইছিল কেনেকুৱা পৰিবেশ কেনেকুৱা হৈছিল আগত দেখিছিল নে এনেকুৱা দেখা নাছিলো এইটো প্ৰথমবাৰ বৰ্ষ হৈছিলে এইটো আৰু কালি দোকানৰ প্ৰতিষ্ঠান চব বন্ধ হৈ আছিল এইটো কি কব চৰকাৰক কিবা কব চৰকাৰৰ কি হয় এতিয়া যেনেকে নালা চালা বনাইছিলে নালাটো ভালকে বনোৱা নাই এইটো আৰু এইটো আৰু কি কওঁ আৰু মহানগৰ মহানগৰ ৰাইজৰো তেওঁলোকে জাবৰ চাবৰ নালা চাল পেলাই দিয়ে গতিকে নালাটো বন্ধ হৈ যায় পানী নোলায় সেইটো এটা আছে জাবৰ কাৰণে এটা আছে জাবৰ মানুহৰ জাবৰ আছে যিটো সেইটো পানী যাব নোৱাৰে এতিয়া গোটেই নালাত যাবৰে আছে গতিকে ৰাইজৰ কাৰণে দুখ হৈছে এইটো নিশ্চিতভাৱে জয়ন্ত কব লাগিব গুৱাহাটী মহানগৰৰ সেই লোকসকলৰ কথাও যিসকল লোকে আভিজাত্যৰ যি লেভেল দেখায় সেই আভিজাত্যৰ লেভেল দেখুওৱা লোকসকলেও কিন্তু এই যি কৃত্ৰিম বানৰ প্ৰতি জগৰীয়া কেৱল চৰকাৰে জগৰীয়া নহয় প্ৰশাসনে জগৰীয়া নহয় যিসকল সাধাৰণ যিসকল লোক আছে একাংশ আভিজাত্যৰ লেভেল দেখুওৱা সেই মহানগৰীৰ একাংশ লোকো কিন্তু নিশ্চয় যোৱা গাড়ী উভতিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে পানীৰ প্ৰকোপ দেখি যোৱা গাড়ী উভতিবলগীয়া হৈছে এনেকুৱা ধৰণৰ পৰিস্থিতি বৰ্তমানে গুৱাহাটীত অব্যাহত আছে আপোনালোকে দৃশ্য দেখুৱাই থাকক বলেন আৰু অসীম আপোনালোকে দৃশ্য দেখুৱাই থাকক আৰু সমান্তৰালকৈ নিশাৰ ভাগৰ কেইবাটাও দৃশ্য নিউজ এইটিনৰ কেমেৰাত বন্দী হোৱা কেইবাটাও দৃশ্য এয়া দৃশ্য এক এয়া হৈছে দৃশ্য এক যদি আমি এই মুহূৰ্তত পুনৰ দেখুৱাব পাৰোঁ দৃশ্য এক এয়া হৈছে জুৰুদৰ উৰণ সেতু জুৰুদৰ উৰণ সেতু চাওক দুয়োফালে সাগৰ সদৃশ বান্ধ আৰু তাৰ মাজতে উৰণ সেতুখনে একমাত্ৰ আশ্ৰয়স্থল হিচাপে পৰিণত হ'ল হাজাৰ হাজাৰ গাড়ী হাজাৰ হাজাৰ মানুহেৰে ভৰি পৰিল এক প্ৰকাৰ স্তব্ধ হৈ পৰিল সমগ্ৰ জনজীৱন ইয়াৰ দৃশ্য চাওক আমি কেইবাটাও দৃশ্য আগবঢ়াইছোঁ জি এছ ৰোড জোৰ ৰ'ড ৰুক্মিণীগাঁও হাতীগাঁও চানমাৰী অনিল নগৰ নবীননগৰ মুঠৰ ওপৰত প্ৰতিটো পথতে ক'ৰবাত এককাল ক'ৰবাত এবুকু পৰ্যন্ত পানীত কক বকাই থাকিবলগীয়া হ'ল আৰু ইয়াৰ ঘণ্টাৰ পিছত ঘণ্টা যান বাহনসমূহ আৱদ্ধ হৈ থাকিবলগীয়া হ'ল প্ৰায় দহ ঘণ্টা পৰ্যন্ত আৱদ্ধ হৈ থাকিবলগীয়া হ'ল বহু বাহন এয়া চাওক আমি দেখুৱাইছোঁ তিনি বজাৰ পৰা প্ৰায় দুঘণ্টাৰ বৰষুণ আৰু দুঘণ্টাৰ বৰষুণত গুৱাহাটী মহানগৰী সম্পূৰ্ণৰূপে যেন কৃত্ৰিম বানত বুৰ গ'ল সমগ্ৰ গুৱাহাটী মহানগৰী ইফালে মালিগাঁও মালিগাঁৱতো অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় সমান্তৰালকৈ আমি দেখুৱাইছোঁ দহটাকৈ বিশেষ দৃশ্য কালিৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ এয়া দৃশ্য এক য'ত য'ৰত উৰাণ সেতু উৰাণ সেতুত কেৱল যান বাহন আৰু মানুহ মাথো মানুহ সকলোৱে আশ্ৰয়স্থল হিচাপে ব্যৱহাৰ কৰিলে উৰাণ সেতু ৰুক্মিণী গাঁৱৰ পৰা সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য আছে পোনপটীয়া সম্প্ৰচাৰত বলেন এনেদৰেই মহানগৰবাসীয়ে আৰু কিমান দিনলৈ চলিব লাগিব তথাকথিত স্মাৰ্ট চিটিৰ কথা আওৰাই থকা হৈছে চৰকাৰৰ ফালৰ পৰা গুৱাহাটী উন্নয়ন মন্ত্ৰীগৰাকীয়েও বিভিন্ন প্ৰকল্প হাতত লোৱাৰ কথা কৈছে কিন্তু সকলো যেন ফুটুকাৰ ফেনত পৰিণত হৈছে এজাক বৰষুণেই সকলো উদঙাই দিছে চাওক জয়ন্ত প্ৰথম কথা হৈছে যে গুৱাহাটী মহানগৰ উন্নয়ন বিভাগৰ মন্ত্ৰীগৰাকীয়ে সময় সময় দাবী কৰি আহিছে যে পূৰ্বতকৈ গুৱাহাটী মহানগৰীৰ কৃত্ৰিমবাৰ হ্ৰাস হৈছে গুৱাহাটীত পূৰ্বৰ ধৰণৰ আচলতে কৃত্ৰিমবাৰ আজিৰ তাৰিখত দেখিবলৈ পোৱা নাযায় আৰু সেয়া আচলতে আত্মবিশ্বাসে তেখেতসকলে সময়ে সময়ে দাবী কৰি অহা কথা কিন্তু তাৰ বিপৰীতে যদি আপুনি মন কৰে যে যোৱাকালি সন্ধিয়াৰ ভাগত অহা সেই দুঘণ্টা বা এঘণ্টা সময়ৰ অহা সেই যি বৰষুণ এজাক বৰষুণতে গুৱাহাটী মহানগৰীৰ এই ছবি যদি এতিয়া আপুনি কল্পনা কৰক হয়তো এদিন দিন গোটেই দিন যদি যদি তেনেকুৱা ধৰণৰ যদি বৰষুণ থাকে তেতিয়াহ'লে কি পৰিৱেশৰ সূচনা হ'ব গুৱাহাটী মহানগৰীত সেয়া হয়তো কল্পনাৰ এই মূৰত অগচৰ কাৰণ দেখিব পোৱা গৈছে যে যোৱাকালি অহা সেই দুঘণ্টা বৰষুণৰ পিছতে

জলবন্ধী লোক চাওক সমীপৰ যিটো গাঁৱৰ পথ সেই উপ পথৰ বাইলেনত প্ৰায় আঠটাৰ পৰা দহটা বাইলেন আছে আৰু সেই পথসমূহত পানীয়ে পানী হৈ আছে অৰ্থাৎ সেইসকল লোক কোনো এগৰাকী লোকে এই মুহূৰ্তত বাহিৰলৈ অহা সম্ভৱ নহয় আমি দূৰৰ পৰা সেই দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছো য'ত আচলতে ৰাবাৰ বৰ্ড তেখেত ইউজ কৰা ব্যৱহাৰ কৰা হৈছে য'ত সেইসকল লোকক উদ্ধাৰৰ কাৰণে কিন্তু সেই যিসকল লোক আছে সেই লোকসকল এই মুহূৰ্ততো আচলতে ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে অৰ্থাৎ সেইসকল লোকৰ সৈতে কোনো ধৰণৰ যোগাযোগ তেখেতসকলে কৰিব পৰা নাই একেদৰে আপুনি কৈছে খোৱা খাদ্য বা অন্যান্য সেইসমূহ আচলতে বহুত দূৰৰ কথা এই মুহূৰ্তত কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বাবে কিয়নো দেখিব পোৱা গৈছে যে যিসময়ত ৰাবাৰ ব'ৰ্ড হয়তো যোৱাকালি নিশাই ইয়াত ব্যৱহাৰ হ'ব লাগিছিলে সেই ৰাবাৰ বৰ্ড কেইটামান মুহূৰ্তৰ পূৰ্বেহে আহি উপস্থিত হৈছেহি আৰু সেয়া লাগিলে এখন অৰ্থাৎ চিকিৎসাজনিত অন্যান্য সা সমস্যাৰ কথা যেনিবা বহুত দূৰতেই এই মুহূৰ্তত গুৱাহাটী মহানগৰ জিলা প্ৰশাসনৰ কাৰণে আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তলৈকেও হাহাকাৰময় এটা পৰিৱেশে সূচনা কৰিছে আজি দ্বিতীয়টো দিনতো একেই পৰিৱেশ যি সময়ত চৰকাৰে দাবী কৰি আহিছে যে তেখেতসকলৰ দিনত আচলতে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানৰ সমস্যা হ্ৰাস হৈছে মহানগৰীৰ উন্নয়ন হৈছে মহানগৰীৰ জাক জমকতা বৃদ্ধি হোৱা বুলি দাবী কৰি আহিছে তেনে সময়ত আচলতে চৰকাৰখনে কৈ অহা এই দাবীৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে প্ৰকৃত সত্য় কি প্ৰকৃত সত্য় আজি অসমৰ ৰাইজে বা গুৱাহাটী মহানগৰ ৰাইজে উপলব্ধি কৰিছে এইখন ছবিৰ পৰা যত আচলতে বৰষুণ এৰিবলৈ প্ৰায় ঠৰ ঘণ্টা অতিক্ৰম কৰিবৰ হল আৰু সেই সময়ছোৱাতো দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত কিন্তু ৰাজপথত সেই আৰু তাৰপিছত উন্নয়ন ক'ত আপুনি দৃশ্য দেখুৱাই থাকক হাতীগাঁৱৰ পৰা অসীম দত্ত আছে আমাৰ সৈতে অসীম পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হৈছো এতিয়া যি সাগৰ সদৃশ বান্ধ হাতীগাঁৱৰ আপুনি দেখুৱাই আছে আজি শুকোৱাৰ কিবা তাত সম্ভাৱনা আছে নে সেই কৃত্ৰিম বান্ধ চাওক এই যি পৰিৱেশ এই পৰিৱেশ এই মুহূৰ্ত পৰ্যন্ত কালি যিহেতু দুপৰ নিশা পৰ্যন্ত আমি দেখুৱাইছিলো দুপৰ নিশা পৰ্যন্ত কেনেকৈ অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছিল কিন্তু দুপৰ নিশাৰ পিছতো আজি বৰ্তমান সময়ত যদি আমি কওঁ আঠ বাজি ত্ৰিশ মিনিট হ'ব হৈছে বা আঠ বাজি ইতিমধ্যে বিশ মিনিট অতিক্ৰম কৰিছে গতিকে তাৰ পিছতো কিন্তু এই যি পৰিৱেশ এই পৰিৱেশ কিন্তু সাম কটা দেখিবলৈ পোৱা নাই গতিকে এই পৰিৱেশ যে খুব সোনকালে যে সাম কাটিব বা খুব সোনকালে যে কৃত্ৰিম পানৰ এই পৰিৱেশ কিছু পৰিমাণে হ'লেও যে সুস্থ হ'ব সেই কথা কিন্তু আমি ক'ব নোৱাৰোঁ কাৰণ প্ৰতিটো গলি প্ৰতিটো গলিতে যদি আপুনি লক্ষ্য কৰে তেনেহ'লে মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাব প্ৰতিটো গলিতে একাঠু পৰ্যন্ত পানী গতিকে এই পানীসমূহ কলৈ যাব সুস্থ হব সেই কথা কিন্তু এই মুহূৰ্তত আমি ক'ব নোৱাৰো আৰু সমান্তল ভাৱে মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাব এটা পাৰ্কিঙৰ পৰিৱেশ সেই মুহূৰ্তত এটা পাৰ্কিং এখন ব্যৱসায়িক প্ৰতিষ্ঠান আৰু সেই ব্যৱসায়িক প্ৰতিষ্ঠানখন বা এটা বিল্ডিঙৰ তলৰ পাৰ্কিঙৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছে

বাহন কেইখনতো আমি এটলিষ্ট ধৰক আমি সেইটো টাইম পাইছোঁ বাহনখিনি উলিয়াবৰ কাৰণে কিন্তু এই গুৱাহাটীত মানুহ কেনেকৈ থাকিব আজি অন দিনাখন কেতিয়াও এনেকুৱা নহয় যে কাৰণ এইবাৰ নলাও ঠিক কৰিলে ৰাস্তা ঘাটো ঠিক কৰিলে গোটেই নলা ঠিক কৰিলে ডিপাৰ্টমেণ্টে কি কি কাম কৰে কিবা জানে বুজে নে নুবুজে ডিপাৰ্টমেণ্টৰ যিখিনি বিষয়ববীয়া আছে এটলিষ্ট বস্তুবিলাক চাব লাগে চালি জাৰি পেলাই

কথা ক'লে ক'ব যে মই বৰষুণ হ'লে পানী হ'বই ঠিক আছে বৰষুণ হ'লে পানী হয় মই দেখা পাইছোঁ যে দেলহিতো এক ডাঙৰ ডাঙৰ বৰষুণত ৰাস্তাত পানী হৈ যায় কিন্তু ওলাই গুচি যায় তেনেকৈ আমাৰ ড্ৰেইনেজ চিষ্টেমটো ইমানেই বেয়া এইটো আপুনি যদি চাওক এইবাৰ ড্ৰেইনটো ডাঙৰ কৰিলে ফুটপাতটো ডাঙৰ কৰিলে চাফাও কৰিলে কিন্তু তাৰপিছত চাফা কৰিছে জানো এই যেতিয়া ড্ৰেইনটো বনাইছিলে তেতিয়া চাফা কৰিছিলে এতিয়া পানী ওলাই নাযায় পানী ওলাই যদি যাব এতিয়া আজি বৰষুণ শেষ হ'ব বাৰ ঘণ্টাত বেছি হৈ গ'ল এতিয়াও ৰাস্তাত ইমান পানী

এয়াই বৰ্তমানৰ পৰিস্থিতি আৰু এজাক বৰষুণত এয়াই হাহাকাৰ অৱস্থা গুৱাহাটীত ধন্যবাদ জনাইছো অসীম দত্ত ধন্যবাদ বলেন ভট্টাচাৰ্য যোৰাবাটৰ পৰা মৌচম বৈশ্য আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো আৰু ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ খণ্টিক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ